14টা সমষ্টিতে প্ৰাৰ্থিত্ব দিয়াৰ বাবে সাজু হৈছে প্ৰদেশ কংগ্ৰেছ আইএসসিক মতামত জনাইছে প্ৰদেশ কংগ্ৰেছে 14টা সমষ্টিৰ বাবে প্ৰক্ষেপ কৰিবলগীয়া প্ৰাৰ্থীৰ হৈ মতামত দিছে এআইসিসিক জনসমৰ্থন জয়ী হোৱাৰ সম্ভাৱনা থকা প্ৰাৰ্থীৰ কথা কৈছে এআইসিসিক নতুন দিল্লীৰ এআইসিসিৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত প্ৰথমখন বৈঠকত তিনি সাংসদ ক্ৰমে গৌৰৱ গগৈ প্ৰদ্যুৎ বৰদলৈ আৰু আব্দুল খালেক উপস্থিত আছিল দ্বিতীয়খন বৈঠকত প্ৰদেশ কংগ্ৰেছৰ সজনীয়া প্ৰতিনিধি উপস্থিত থাকে নগাঁও সমষ্টিত গৌৰৱ গগৈক দিয়া মতামত এআইসিসিক ধুবুৰীত ৰকিবুল হুছেইনক যোৰহাটত দেৱব্ৰত শইকীয়াক কৰিমগঞ্জত হাফিজ ৰছিদ আহমেদ চৌধুৰীক শিলচৰত সৌম্যকান্তি পুৰকায়স্থক গুৱাহাটীত মীৰা বৰঠাকুৰক কাজিৰঙাত ৰজলিনা তিৰ্কীক দিয়াৰ বাবে ইতিমধ্যে মতামত দিয়া হৈছে আমি আপোনাক এই মুহূৰ্তত গ্ৰাফিকেলিও দেখুৱাইছো কংগ্ৰেছৰ এইখন হ'ব পাৰে সম্ভাৱ্য তালিকা শিলচৰত সৌম্যকান্তি পুৰকায়স্থক দিয়াৰ সম্ভাৱনা আছে একেদৰে গুৱাহাটীত মীৰা বৰঠাকুৰে টিকট লাভ কৰাৰ সম্ভাৱনা আছে কাজিৰঙাত ৰজলিনা তিৰ্কী কংগ্ৰেছৰ এইখন হৈছে সম্ভাৱ্য তালিকা নগাঁৱত গৌৰৱ গগৈয়ে টিকট পোৱাৰ পূৰ্ণ সম্ভাৱনা একেদৰে ধুবুৰীত ৰকিবুল হুছেইনে পোৱাৰ সম্ভাৱনা আছে সমান্তৰালকৈ যোৰহাটত দেৱব্ৰত শইকীয়াই কংগ্ৰেছৰ এখন সম্ভাৱ্য তালিকাত নাম তেখেতৰ সন্নিৱিষ্ট হৈছে কৰিমগঞ্জত হাফিজ ৰছিদ চৌধুৰীয়ে পোৱাৰ সম্ভাৱনা আছে এতিয়া জল্পনা কল্পনাৰ অন্ত পেলাই হয়তো কংগ্ৰেছত চামিল হ'ব নেকি এজেপিৰ সভাপতি লুৰিণজ্যোতি গগৈ লুৰিণজ্যোতি গগৈক কংগ্ৰেছে অফাৰ দিছে এজেপিৰ সভাপতি লুৰিণজ্যোতি গগৈক হাতৰ ছবিত প্ৰতিদ্বন্দ্বিতা কৰাৰ পৰামৰ্শ দিছে কংগ্ৰেছৰ ৰাষ্ট্ৰীয় নেতৃত্বই ডিব্ৰুগড় সমষ্টিৰ এজেপিৰ ভেটি দুৰ্বল বাবেই এই পৰামৰ্শ কংগ্ৰেছ নেতৃত্বৰ উল্লেখ কৰি থম যে ডিব্ৰুগড় সমষ্টিত লুৰিণজ্যোতি গগৈয়ে প্ৰতিদ্বন্দ্বিতা কৰাৰ কথা আছে অৱশ্যে নিজৰ চিহ্নতে প্ৰতিদ্বন্দ্বিতা কৰিব নে কংগ্ৰেছৰ চিহ্নত প্ৰতিদ্বন্দ্বিতা কৰিব সেই ক্ষেত্ৰত বৰ্তমানলৈকে লুৰিণে কোনো সিদ্ধান্ত গ্ৰহণ কৰা নাই কিন্তু পৰামৰ্শ দিয়া হৈছে কংগ্ৰেছৰ নেতৃত্বৰ দ্বাৰা যে আপুনি হাতৰ ছবিতেই খেলক সেই বিষয়টোক লৈ কি সিদ্ধান্ত গ্ৰহণ কৰে লুৰিণজ্যোতি গগৈয়ে পৰৱৰ্তী সময়ত সেয়া লক্ষণীয় হ'ব আৰু মুহূৰ্তত আমি আপোনাক সম্ভাৱ্য তালিকাখন দেখুৱাইছোঁ সমান্তৰালকৈ লুৰিণজ্যোতি গগৈ যিহেতু উপস্থিত হৈছিল কংগ্ৰেছৰ নেতৃত্বৰ সৈতে কালি কথা পাতিছিল ইণ্ডিয়াৰ সৈতে মিত্ৰজোঁটৰ সৈতেও তেওঁলোকে কথা পাতি আছে এই মুহূৰ্তত কংগ্ৰেছত এজেপিৰ এইগৰাকী সভাপতি লুৰিণজ্যোতি গগৈ চামিল হ'ব নেকি সেইটো ডাঙৰ প্ৰশ্ন হৈছে কাৰণ লুৰিণজ্যোতি গগৈক কংগ্ৰেছে এটা অফাৰ দিছে আৰু সেইমতে এজেপিৰ সভাপতি লুৰিণজ্যোতি গগৈক হাতৰ ছবিত প্ৰতিদ্বন্দ্বিতা কৰাৰ পৰামৰ্শ দিছে কংগ্ৰেছৰ ৰাষ্ট্ৰীয় নেতৃত্বই কিন্তু এজেপিৰ সভাপতিগৰাকীয়ে হাতৰ ছবিতে প্ৰতিদ্বন্দ্বিতা কৰিব নে এজেপিৰ চিহ্নতে প্ৰতিদ্বন্দ্বিতা কৰিব সেইটো এটা ডাঙৰ প্ৰশ্ন এই মুহূৰ্তত সিদ্ধান্ত গ্ৰহণ কৰিব পৰৱৰ্তী সময়ত বিষয়টো সংক্ৰান্তত শেহতীয়া কি আমাক নগাঁৱৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰাই জনাব নীলোৎপল বৰাৰ সৈতে ফোনযোগে সংযুক্ত হৈছোঁ এই মুহূৰ্তত নীলোৎপল আহিছোঁ আপোনাৰ ওচৰলৈ এটা ডাঙৰ সিদ্ধান্ত হয়তো গ্ৰহণ কৰিব লাগিব পাৰে লুৰিণজ্যোতি গগৈয়ে নিশ্চয় কৃপাঞ্জল জী সন্মিলিত যি বিৰোধী ঐক্যমঞ্চ আছে ঐক্যমঞ্চৰ শক্তিশালী অংশীদাৰ অসম জাতীয় পৰিষদ অসম জাতীয় পৰিষদৰ পৰা অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ এবাৰ ডিব্ৰুগড়ৰ পৰা তেওঁ প্ৰতিদ্বন্দ্বিতা কৰাৰ কথা আছে আৰু কংগ্ৰেছৰ যি নেতৃত্ব কংগ্ৰেছৰ নেতৃত্ব যিহেতু স্ক্ৰীনিং কমিটিৰ বৈঠক চলি আছে কংগ্ৰেছৰ নেতৃত্বও ডিব্ৰুগড়ত লুৰিণজ্যোতি গগৈক প্ৰক্ষেপ কৰাৰ যি সম্ভাৱনা তাক স্বীকাৰ কৰিছে লুৰিণজ্যোতি গগৈক ডিব্ৰুগড় শক্তিশালী প্ৰাৰ্থী হিচাপে তেওঁলোকে গ্ৰহণ কৰিছে কিন্তু আটাইতকৈ ডাঙৰ সমস্যাটো হৈছে অসম জাতীয় পৰিষদ যিহেতু নতুন দল গতিকে অসম জাতীয় পৰিষদৰ যি প্ৰতীক চিহ্ন জাহাজ জাহাজৰ চিহ্নক চাহবাগানৰ যি ভোটাৰ আছে সেই ভোটাৰে চিনি নাপায় গতিকে তেওঁলোকে যিহেতু কংগ্ৰেছৰ ছবি তেওঁলোকে হাতৰ ছবি চিনি পায় গতিকে লুৰিণজ্যোতি গগৈক বৰ্তমান এইবাৰ হাতৰ ছবিতে এইবাৰ ডিব্ৰুগড়ৰ পৰা নিৰ্বাচন খেলাৰ তেওঁলোকে পৰামৰ্শ দিছে কিন্তু যদিহে হাতৰ প্ৰতীক চিহ্নত তেওঁ নিৰ্বাচন খেলিব লাগে তেনেহ'লে তেওঁ কংগ্ৰেছত যোগদান কৰিব লাগিব আৰু কংগ্ৰেছত যোগদান কৰাৰ লগে লগে তেওঁ অজাপৰ ত্যাগ কৰিব লাগিব গতিকে এই যি সমস্যা আৰু লুৰিণজ্যোতি গগৈয়ে যিহেতু আঞ্চলিকতাবাদী এটা শক্তিশালী ভেটি লৈ পেলাই তেওঁ যিহেতু তেওঁ আঞ্চলিক সমালোচনা কৰে এবাৰ দীপাংক নাথকো তেওঁ সমালোচনা কৰা দেখা গৈছে তেওঁ কৈছে যে আঞ্চলিকতাবাদক এৰি তেওঁলোকে কিহৰ বাবে এনেকৈ এটা মূল সুঁতিলৈ বা অন্য সুঁতিলৈ গুচি গ'ল সেই বিষয়টোক লৈ তেওঁ যথেষ্ট সমালোচনাত মুখৰ হোৱা দেখা যায় প্ৰায়ে নিশ্চয় নিশ্চয় কৃপাঞ্জল তেওঁ সদায় আঞ্চলিকতাৰ সপক্ষে কয় তেওঁ ৰাষ্ট্ৰীয়বাদৰ বিপক্ষে কয় তেওঁ কয় যে বিজেপিক প্ৰতিৰোধ কৰা স্বাৰ্থতে তেওঁ কংগ্ৰেছৰ সৈতে মিত্ৰতা কৰিছে
গতিকে যদি তেওঁ খুদ বা কংগ্ৰেছত যোগদান কৰিবলগীয়া হয় প্ৰাকৃতভাৱে তেনেহলে তেওঁ ইমেজ যথেষ্ট বেয়া হব। গতিকে লুৰিণজয় গগৈ তেওঁৰ স্থিতি যে এৰি দিব সেয়াও যথেষ্ট সন্দেহজনক। আৰু যদি লুৰিণজয় গগৈয়ে ডিব্ৰুগড়ৰ পৰা যদি তেওঁলোকে কংগ্ৰেছৰ নেতৃত্ব যদি মানি নলয়, অজাপৰ যদি জাহাজৰ প্ৰতীক চিহ্নত লুৰিণজয় গগৈয়ে প্ৰতিনিধিত্ব কৰা বিষয় যদি মানি নলয়, তেনেহলে কিন্তু অজাপ বিৰোধী ঐক্যজোঁটৰ পৰা আৰু এটা দল আঁতৰি যোৱাৰ পৰা নিশ্চিত। কাৰণ অসম জাতীয় পৰিষদৰ সভাপতিগৰাকীয়ে কোনো কাৰণতে কংগ্ৰেছৰ প্ৰতীক চিহ্নত প্ৰতিদ্বন্দ্বিতা নকৰে। তেওঁ যোৱাকালিলৈকে তেওঁৰ যিসকল ঘনিষ্ঠ মহলৰ পৰা গম পোৱা খবৰ অনুসৰি কোনো কাৰণতে লুৰিণজ্যোতি গগৈ কংগ্ৰেছৰ হৈ প্ৰতিদ্বন্দ্বিতা নকৰে, কংগ্ৰেছে যোগদান নকৰে। কংগ্ৰেছে তেতিয়াহ'লে তেখেতক টিকটটো প্ৰক্ষেপ কৰা থাকিবনে নাথাকে সেইটোওতো এটা প্ৰশ্নবোধক হৈ পৰিব। নিশ্চয় শিৱাঞ্জল, কংগ্ৰেছে এতিয়া যদিহে অসম জাতীয় পৰিষদৰ সভাপতিগৰাকীক লুৰিণজ্যোতি গগৈক যদি টিকট প্ৰদান আসনখন এৰি দি তেওঁলোকৰ প্ৰতিষ্ঠিত এৰি দিবলৈ যদি তেওঁলোকে এৰি নিদিয়ে, জাহাজৰ ছবিতে যদি খেলিবলৈ তেওঁলোকে যদি মান্তি নহয়, তেতিয়াহ'লে কিন্তু কংগ্ৰেছৰ লগত অজাপৰ যি মিত্ৰতা আছে সেয়া নাইকিয়া হ'ব। আৰু অসম ইতিমধ্যে বিৰোধী ঐক্যজোঁটৰ পৰা আপ আঁতৰি গৈছে, তৃণমূল কংগ্ৰেছ আঁতৰি গৈছে, অসম আম আদমি পাৰ্টি ইতিমধ্যে তিনিখন আসনৰ বাবে প্ৰাৰ্থী ঘোষণা কৰিছেই, তৃণমূল কংগ্ৰেছেও বৰ্তমান বিৰোধী ঐক্যজোঁটত নাই। ঠিক সেইদৰে এতিয়া অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈ দলটোৱে বৰ্তমান বিৰোধী সম্মিলিত বিৰোধী ঐক্যজোঁট শক্তিশালী দল। যদি এইকেইটা দলো আঁতৰি যায় তেনেহ'লে সেই যি বিৰোধী ঐক্যজোঁট আছে সেই ঐক্যজোঁটত অকল কংগ্ৰেছৰ বাহিৰে আন কোনো দল নাথাকিব। আৰু যি আছে নামত থাকিব 15টা দলে তেওঁলোকৰ আছে, কিন্তু সেইখিনি নামতহে আছে বুলি ইতিমধ্যে তেওঁলোকৰ মাজতে গুণা কথা চলে, তেওঁলোকক সোধোতে তেওঁলোকে প্ৰায়ে কয়। গতিকে যিকেইটা আপুনি ইতিমধ্যে ক'লে লুৰিণজ্যোতি গগৈ আৰু অখিল গগৈ, সেই দুয়োটা দল যদি তেওঁলোকৰ পৰা আঁতৰি যায় বিভিন্ন কাৰণত হওক, তেতিয়াহ'লে এই মিত্ৰজোঁট হয়তো পৰৱৰ্তী সময়ত বাহাল থাকিবনে নাথাকে সেয়া এটা সন্দেহৰ প্ৰশ্ন তেওঁলোকৰ পৰা। স্বাভাৱিকতে এটা গুৰুত্বপূৰ্ণ বিষয়ক লৈ শেহতীয়াকৈ চৰ্চা চলি আছে ৰাজনৈতিক মহলত। আপোনাক ধন্যবাদ জনাইছোঁ, এই মুহূৰ্তত আপুনি শেহতীয়া আপডেট জনাইছে তেওঁলোকৰ পৰা, পৰৱৰ্তী সময়ত সংযুক্ত হ'ম।